কংগ্ৰেছ সভাপতি আৰু দলৰ আৰু মই প্ৰথমতে ইয়াত আহোঁতে যে ফলমল তাৰ বাবে ক্ষমা বিচাৰিছোঁ লগতে অসমীয়া নৱবৰ্ষ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু ৰঙালী বিহুৰ ওলগ ৰাখিছোঁ গোটেই দেশ আমি বিভিন্ন সভাত গৈ অলপ ভাগৰ লাগিল কিন্তু ইয়াত আহি আপোনাৰ লগত বিহু গান শুনি অলপ কঁকাল ভাঙি গোটেই ভাগৰটো গুচি গৈছে এতিয়া এয়া হৈছে ৰাইজৰ মাজত থাকি যে আনন্দ আৰু সেইকাৰণে আমি ৰাজনীতি ৰাইজৰ মাজত থাকি ৰাইজৰ হৈ মাত মাতাটো সেইটোৱে আমাৰ কাৰণে ৰাজনীতি আমি ৰাজনীতিত বাগান কিনিবলৈ অহা নাই আমি ৰাজনীতিত ডাঙৰ ডাঙৰ ৰিজৰ্ট বনাবলৈ অহা নাই আমি ৰাজনীতি ডাঙৰ ডাঙৰ কোম্পানী খুলি আমি 5-star হোটেল বনাবলৈ অহা নাই আমি ৰাজনীতি যদি আহিছোঁ যে আমাৰ মৰাণ টাউনটো কেনেকৈ উন্নত হ'ব আমাৰ শিৱসাগৰ টাউনটো কেনেকৈ উন্নত হ'ব আমাৰ নাজিৰা টাউনটো কেনেকৈ উন্নত হ'ব আমাৰ ইয়াত বিভিন্ন ইয়াত আমাৰ সমস্যাবোৰ আছে পাৰ্কিং সমস্যা ড্ৰেইনেজৰ সমস্যা আমাৰ বিভিন্ন ইয়াত আমাৰ উদ্যোগৰ অভাৱ আছে আমি উদ্যোগ কেনেকৈ ইয়াত লগাব পাৰোঁ এয়া হৈছে আমাৰ মূল উদ্দেশ্য মোৰ ল'ৰা ছোৱালী ধনী হোৱাতকৈ আপোনালোকৰ ল'ৰা ছোৱালী কেনেকৈ নিজৰ ব্যৱসায় আৰম্ভ কৰিব পাৰে এয়া হৈছে আমালোকৰ আচল উদ্দেশ্য আৰু সেইকাৰণে আজি ইয়াত আহিছোঁ সময় আপোনালোকৰ মাজত থাকিব নোৱাৰোঁ যিহেতু আমাৰ নিৰ্বাচনী বিধিৰ জৰিয়তে 10টা বজাত আমি নিজৰ প্ৰচাৰ সামৰিব লাগে আৰু সেইকাৰণে আজি আমাৰ যি আমাৰ কাৰ্যসূচী আছিলে এইটো আমি বাতিল কৰিছোঁ লগতে কথা দিছোঁ যে যদিও আজি আপোনালোকৰ মাজত কম সময় কাৰণে আছোঁ ভৱিষ্যত আকৌ আহিম আপোনালোকৰ মাজত থাকিম বহলভাৱে আলাপ আলোচনা কৰিম কাৰোবাৰ ঘৰত গৈ একাপ চাহ খাম পুৰণা কথাবোৰ আমি শিকিম পুৰণা কথাবোৰ জানিবলৈ চেষ্টা কৰিম কেনেদৰে প্ৰাক্তন সাংসদ বিজয় কৃষ্ণ সন্দিকদেৱ ইয়াত আহিছিল কেনেদৰে আপোনালোকে প্ৰায়তঃ তৰুণ গগৈদেৱ যেতিয়া তেওঁ প্ৰদেশ কংগ্ৰেছৰ সভাপতি আছে তেখেতৰ লগত কাম কৰিছিল বিভিন্ন কথা আমি পাতিম কিন্তু আজিৰ তাৰিখত এটা কথা ঠিক যে যোৰহাটৰ ৰাইজে নিজৰ মন বনাই লৈছে আৰু আহাবাৰ যোৰহাট লোকসভা সমষ্টিৰ পৰা আমাৰ জয়টো নিশ্চিত আজিৰ দিনটো কাৰ্যসূচী চাই আমি গম পাই গৈছোঁ সেইকাৰণে এই জয় আমাৰ ব্যক্তিগত জয় নহয় এইটো জয় হ'ব ৰাইজৰ জয় এয়া জয় হ'ব মৰাণৰ জয় মহামৰা জয় যোৰহাট লোকসভা জয় উজনি অসমৰ জয় আৰু সেইকাৰণে আজি এই জয় সৃষ্টি কৰাৰ ক্ষেত্ৰত আপোনাৰ সকলোৰ যে ভূমিকা স্বতঃস্ফূৰ্তভাৱে যে ৰাইজ ওলাই আহিছে তাৰ বাবে চবকে ধন্যবাদ জ্ঞাপন কৰি বিহুৰ ওলগ যাচি নৱবৰ্ষ শুভেচ্ছা জ্ঞাপন কৰি ইয়াতে নিজৰ সমূহ দুআষাৰ সামৰিছোঁ জয় হিন্দ জয়